সহযোগিতার নিদর্শনেৰে ৰাজ্যৰ দৰিদ্ৰ নিবনুৱাৰ মুখত হাঁহি বিৰিঙাইছে বন্ধন বেংকে। বন্ধন বেংকৰ সহযোগিতাৰে বহু সংখ্যক লোকে বুলিছে স্বাৱলম্বিতাৰ সোণালী বাট। আন জিলাৰ সমান্তৰালভাৱে গোলাঘাটতো বন্ধন বেংকে দেখুৱাইছে সহযোগিতাৰ একে নিদৰ্শন। সহযোগিতাৰ নিদৰ্শনেৰে ৰাজ্যৰ মাজত বন্ধন বেংক দৰিদ্ৰ নিবনুৱাৰ মুখত বিৰিঙাইছে হাঁহি। স্বাৱলম্বিতাৰ পথত খোজ নিবনুৱা যুৱক যুৱতীৰ। দৰিদ্ৰ লোকসকলক আৰ্থিক সহযোগিতা আগবঢ়াই ৰাজ্যৰ আৰ্থসামাজিক দিশত নতুন এক দিগন্তৰ সূচনা কৰিছে অগ্ৰণী বিত্তীয় প্ৰতিষ্ঠান বন্ধন বেংকে। স্বনিয়োজনৰ পথ মোকলাই বেংকটোৱে আশাৰ ৰেঙনি কঢ়িয়াইছে বহু পৰিয়াললৈ। বন্ধন বেংকটো মই ভালেই পাইছোঁ। মই বন্ধন বেংকৰ পৰা বহুত উপকৃত হৈছোঁ। বন্ধন বেংকৰ পৰা মই লোন লৈ আজি বিজনেছত লগাইছোঁ। বিজনেছৰ পৰা মই উপকৃত হৈছোঁ। বন্ধন বেংক বহুত ভাল, বহুত সহায় কৰিছে আমাক আৰু আগলৈও সহায় কৰিব বুলি সিহঁতে মোক কৈছে। মই যিটো এতিয়া চলাই আছোঁ। ৰাজ্যৰ আন স্কুলৰ সমান্তৰালকৈ গোলাঘাটতো এইদৰে বন্ধন বেংকৰ সহযোগিতাৰে উপকৃত হৈছে বহু লোক বুলিছে সফলতাৰে স্বনিয়োজনৰ বাট। বেংকটোৰ পৰা লাভ কৰা ঋণৰ জৰিয়তে এওঁলোকে আৰম্ভ কৰিছে বিভিন্ন ব্যৱসায়। মই বৰ ভাল পাইছোঁ বন্ধনৰ পৰা লৈ। মই আজি 8 ইয়াৰ্ছৰ পৰা মই বন্ধনৰ পৰা লৈ আছোঁ। 15,000ৰ পৰা ষ্টাৰ্ট কৰিছোঁ। আজি 2,30,000 টকা মই লৈছোঁ বন্ধনৰ বেংকৰ পৰা। আমি যিটো মানে সুবিধা পাইছোঁ মানে সিমান ডকুমেণ্টছৰ কোনো খেল নাই। কাপোৰৰ দোকান, ফাৰ্মাচী, গেলামালৰ দোকান আদিৰে তেওঁলোকে নিজকে প্ৰতিষ্ঠিত কৰিবলৈ সক্ষম হৈছে ব্যৱসায়িক ক্ষেত্ৰখনত, যাৰ বাবে উপভোক্তা হিচাপে বন্ধন বেংকৰ ওচৰত কৃতজ্ঞতা প্ৰকাশ কৰিলে এওঁলোকে। বন্ধনৰ পৰা ঋণ লৈ মই ভালেই পাইছোঁ। অন্যতকৈ মই বন্ধনৰ পৰাই বিজনেছটো আৰম্ভ কৰিছোঁ। প্ৰথম সৰুৰ পৰা লৈ পেলাই প্ৰথম ঘৰতে কৰিছিলোঁ। ঘৰত কৰি পেলাই দোকানখন খুলি মেলি অলপ আস্তে আস্তে লোনটো লৈ পেলাই বন্ধনৰ পৰা অকণমান উন্নতি কৰি আহি আছোঁ আস্তে আস্তে। তাৰ মই এতিয়া মই 3-4টা কৰ্মচাৰী চলাই আছোঁ লগতে। ৰাজ্যৰ দৰিদ্ৰ নিবনুৱা যুৱক যুৱতীসকলৰ স্বনিয়োজনৰ দিশত এইদৰে এতিয়া সহযোগিতাৰ আন এক নাম হৈ উঠিছে বন্ধন বেংক। ভিডিঅ' জাৰ্নেলিষ্ট জয়ন্ত ফুকনৰ সৈতে গোলাঘাটৰ পৰা সাৰংগ তামুলীৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।